বৰ্তমান আই পি এলৰ বতৰ সকলোৱে হয়তো গম পাইছে ওঠৰ তাৰিখে যিখন মেট হ'ব যিখন খেল হ'ব সেই খেলখন কিমান গুৰুত্বপূৰ্ণ যিসকল আৰ চি বিৰ ফেন যিসকল চি এছ কেৰ ফেন সকলোৱে ভাবি আছে যে সেইদিনা নিজৰ ভালপোৱা টীমটো জয়ী হওক কিন্তু ইয়াতে এটা কথা আহি পৰিছে কাৰণ সেইদিনা হয়তো আপোনালোকৰ প্ৰিয় খেলুৱৈজনৰ শেষ খেল হ'ব পাৰে হয়তো আৰু কেতিয়াও আপোনালোকে হেলিকপ্টাৰ শ্বট দেখিব নোৱাৰিব পাৰে হয় মই কৈ আছোঁ মহেন্দ্ৰ সিং ধোনী এম এছ ধোনীৰ কথা কাৰণ এম এছ ধোনী এইবৰ্ষ শেষ আই পি এল খেলিবলৈ গৈ আছে আৰু হয়তো ওঠৰ তাৰিখৰ যিখন খেল সেইখন হয়তো হ'ব পাৰে শেষৰখন খেল কাৰণ ওঠৰ তাৰিখে যিয়ে জয়ী হ'ব হাণ্ড্ৰেড পাৰ্চেণ্ট কোৱালিফাই হ'ব আৰু যিয়ে হাৰি যাব হয়তো খেলৰ পৰা বাহিৰ হ'ব এতিয়া ক'বলৈ গৈ আছোঁ পইণ্টছ টেবুলৰ কথা পইণ্টছ টেবুলত আপোনালোকে গমেই পাইছে যে কেকাৰ আছে প্ৰথমত তাৰপিছত আছে ৰাজস্থান তাৰপিছত আছে আপোনাৰ চেন্নাই ছুপাৰ কিংছ তাৰপিছত আছে হায়দৰাবাদ আৰু আৰ চি বি আছে পাঁচ নম্বৰত গতিকে আৰ চি বি এ যদি ওঠৰ তাৰিখে ওঠৰ অ'ভাৰৰ আগত খেল খতম কৰি দিয়ে তেনেহ'লে হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়'ৰ যে আৰ চি পি কোৱালিফাই হ'ব কিন্তু এটা কথা যিসকল এম এছ ধোনীৰ ফেন যিসকলে এম এছ ধোনীক পুনৰবাৰ আকৌ ফিল্ডত হেলিকপ্টাৰ শ্বত মা মৰাটো দেখিবলৈ বিচাৰি আছে হয়তো তেওঁলোকৰ কাৰণে নিৰাশাত পৰিণত হ'ব পাৰে যদিহে চি এছ কে সেইদিনা আৰ চি বিক পৰাজয় নকৰে যাৰ ক্ৰিকেট খেলত আমি নিজকে বিচাৰি পাইছিলোঁ যাৰ খেল দেখি আমি মনত সাহস গোটাব পাৰিছিলোঁ সেইজন ব্যক্তিয়ে হৈছে মহেন্দ্ৰ সিং ধোনী আৰু আনফালে আছে যাৰ ক্ৰিকেট খেলত আমি এগ্ৰেচন বিচাৰি পাইছিলোঁ সেইজন খেলুৱৈ হৈছে বিৰাট কোহলী কাক চাপৰ্ট কৰিব ধোনী নে বিৰাট কোহলী মই স্পেচিয়েলি এইটো ভিডিঅ' আজি এইকাৰণে বনাইছোঁ কাৰণ ইয়াতে মই এটা কথা ক'বলৈ গৈ আছোঁ আই পি এলৰ ওপৰত কাৰণ বহুতো ল'ৰা ছোৱালীয়ে কি কৰে আই পি এলৰ যিখন খেল চলি থাকে সেই খেলসমূহ চলি থকাৰ সময়তেই নিজকে নিজে বেলেগ এখন জগতত বিচাৰি পায় হয়তো কিছুদিনৰ বাবে তেখেত তেখেতসকলে নিজৰ নিজৰ টীম ভাগ কৰি লয় কিন্তু ইয়াৰ ভিতৰতে বহুতে কি কৰে আই পি এলক এক প্ৰকাৰৰ জোৱা হিচাপত ব্যৱহাৰ কৰে মই এই ভিডিঅ'টো স্পেচিয়েলি এইকাৰণে বনাইছোঁ কাৰণ আপোনালোকে যদি সঁচাকৈ আই পি এলক এখন খেল হিচাপে চায় তেনেহ'লে ঠিকে আছে যদিহে আপোনালোকে সেই খেলখনক এখন জোৱাৰ ফেক্টৰী হিচাপত গঢ়ি ল'ব বিচাৰিছে তেনেহ'লে আপোনালোকৰ কাৰণে বহুত বেয়া খবৰ কাৰণ এটি গুৰুত্বপূৰ্ণ আপডেট আহি পৰিছে সেইসকলৰ বাবে যিসকলে আই পি এলত বেট লগায় য়েছ আপোনালোকে হয়তো বহুতে নাজানে যে আই পি এলে কেনেকুৱা ধৰণৰ মানে এক প্ৰকাৰ মানুহক নিচাত আসক্ত কৰি দিছে বহুতে কি কৰে আই পি এলখন অকল খেল চাবলৈ ব্যৱহাৰ নকৰে বহুতে বীট ল'বলৈ আই পি এল খেলখন চায় বহুতে যিকোনো আজিৰ দিনত কি হৈছে বহুতো ল'ৰা ছোৱালীয়ে কি কৰে মোবাইলত মাই ইলেভেন চাৰ্কেল হওক ড্ৰিম ইলে ড্ৰিম ইলেভেন হওক বহুতো সৰু সৰু ল'ৰা ছোৱালীয়ে এইবোৰত আসক্ত হ'ব ধৰিছে আপোনালোকে নিজ যদি গাৰ্জেন হয় তেনেহ'লে নিজৰ ল'ৰা ছোৱালীৰ হাতৰ পৰা যাতে এনেকুৱা ধৰণৰ আসক্তত তেওঁলোক যাতে সোমাই নাযায় আপোনালোকে ভালকৈ চকু ৰাখিব কাৰণ এই ভিডিঅ'টো স্পেচিয়েলি মই এইকাৰণে বনাইছোঁ যে বহু বেছিদিন হোৱা নাই এজন ব্যক্তিৰ একাউণ্টৰ পৰা এঘাৰ লাখ টকা নিজৰ ল'ৰাটোৱে খতম কৰিছে ড্ৰিম ইলেভেনত লগাই কিন্তু পেৰেণ্টছে যেতিয়া ইমাৰ্জেঞ্চি সময়ত সেই টকাখিনি উঠাবলৈ গৈ আছিল নিজৰ একাউণ্টত চালে যে এক টকাও নাই শেষত গৈ গম পালে যে নিজৰ ল'ৰাটোৱে সেইখিনি টকা ড্ৰিম ইলে ইলেভেনছত হাৰি গৈছে গতিকে এনেকুৱা ধৰণৰ পৰা আপোনালোকে যাতে নিজকে বচাই ৰাখে সেইটো কথা মন দিব পইচা সহজত কেতিয়াও কমাব নোৱাৰে সেইটো কথা মনত ৰাখিব শ্বৰ্টকাট ৰাস্তা কেতিয়াও ইউজ নকৰিব কষ্ট কৰা নিজৰ কপলৰ খাম মাটিত পেলোৱা নিশ্চয়কৈ এদিন ছাকচেছফুল হ'ব মোৰ কোৱা কথাখিনি এইটোৱেই মই স্পেচিয়েলি ভিডিঅ' এইকাৰণেই বনাইছোঁ এম এছ ধোনী বনাম বিৰাট কোহলি দুইজনে আমাৰ খেলুৱৈ আপোনালোকে কাকো কোনো মাৰধৰ কৰিব নালাগে হিংসা কৰিব নালাগে বহুতে কি কৰে আই পি এলক লৈ এটা শত্ৰুভাৱ মনত পুহি ৰাখে যে যদি আপোনাৰ ঘৰৰ নলেগ'লে লগা বন্ধুটো আই বন্ধুজনো যদি আই পি এল চলি থাকে আপোনাৰ শত্ৰু হৈ পৰে কিয় কাৰণ তেখেতে আই চি আৰ চি বি চাপোৰ্টৰ বা তেখেত চেন্নাই ছাপোৰ্টাৰ তেখেত মুম্বাই ছাপৰ্টৰ এনেকুৱাকৈ বৰ্তমান ভাগ কৰা দেখা গৈছে কিন্তু সেই প্লেয়াৰজনে যদি আমাৰ ভাৰতীয় দল হৈ আকৌ বিশ্বকাপত খেলে তেতিয়াহ'লে সকলো আমি একগোট হৈ যাওঁ গতিকে এইবিলাক আপোনালোকে বন্ধ কৰক আৰু ওঠৰ তাৰিখৰ যিখন খেল হ'ব উপভোগ কৰক তো ভিডিঅ'টো ইমানেই আছিল এম এছ ধোনী বিচ এছ বিৰাট কোহলি খেলখন চাবলৈ নাপাহৰিব ছ' আজিলৈ মানুহৰ ভিতৰত আগৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে জয় হিন্দ জয় অসম